Hello everyone, Punarba Sagotom Zanaisu more on Noti video. Le Apulaka Sabolarom Hokorisa, more YouTube channel Manos Blogs. দৰাচলতে মই আহিছিল এটা বিশেষ স্থানলৈ আৰু ইয়াত মই বনাই আছিল মোৰ বাইকখনৰ ৰিভিউ আপোনালোকলে ভিডিঅটো আগবঢ়াই দিম এই ভিডিঅটো চোৱাৰ আগতে সাকে আপোনালোকে সেই ভিডিঅটো পাবলৈ সক্ষম হ'ব ওটিকে কোনটো আপোনালোকে আগত পাই না জানো জিটোৱে না পাওক কিয় মই আহিছিল বাইকখনৰ ৰিভিউ ভিডিঅটা বনাবৰ কাৰণে তো আজি মোৰ এই ব্লগটো ষ্টাৰ্ট দি দিছো আৰু মই যেহেতু আজি হৈছে আপোনাৰ 24 তাৰিখ আৰু অহা 25 মে তাৰিখে অৰ্থাৎ কালিলৈ আমি যাত্ৰা কৰিম নাগালেণ্ডলৈ দুদিনীয়া কাৰ্যসূচী লৈ গোটেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅসমূহ শেষলৈকে চাব বুলি আশা ৰাখিছোঁ লগতে মই আগদিনাখনে ভিডিঅটো আৰম্ভ কৰাৰ কাৰণটো হ'ল যে আপোনালোকক গোটেই ডিটেইলছটো আগতে কৈ দিওঁ বুলি ভাবি আজি ভিডিঅটো আৰম্ভ কৰিছোঁ আশা ৰাখিছোঁ আপোনালোকে ভাল পাব আৰু মৰম দিব বুলি আশা ৰাখি ভিডিঅটো আৰম্ভ কৰিছোঁ গতিকে ভিডিঅটো শেষলৈকে চাই যাওক আপোনালোকক লগ পাইছোঁ কাইলৈ ৰাতিপুৱা যিহেতু আমি কাইলৈ ৰাতিপুৱা যাত্ৰা কৰিম নাগালেণ্ড অভিমুখ গতিকে অলপ ষ্টিকাৰ বনাই ল'লোঁ মোৰ চেনেলটোৰ নামত কেনেকুৱা লাগিছে কমেণ্ট কৰি এবাৰ জনাই দিবলৈ নাপাহৰিব এইটো হৈছে চাওক ডিজাইনটো কেনেকুৱা লাগিছে ক'ব স্পেচিয়েল থেংকছটো আমাৰ মাজুলীৰে হয় দাদাজন সুৰজ দাক যিটো ডিজাইন কৰি দিছে এইফালে ধুনীয়াকৈ তলত আপোনাৰ বাউণ্ডেৰীটো দিলোঁ অসমৰ মেপখন লগতে এইটো গড় লগতে এইটো ধুনীয়াকৈ মোৰ চেনেলটোৰ নামটো দিয়ে জাপিটো দি দিছোঁ আৰু লগতে এয়া চাহপাত যিহেতু অসম চাহৰ কাৰণে বিখ্যাত গুড মৰ্ণিং এভৰিৱান আজি হৈছে নেক্সট ডে অৰ্থাৎ 25 মে আৰু মই আপোনালোকক আগৰ ক্লিপটোত কৈছিলোঁ যে আমি আজি গৈ আছোঁ নাগালেণ্ডলৈ আৰু আপোনালোকক গোটেই পৰিৱেশবোৰ দেখুৱাই দিবলৈ চেষ্টা কৰিম এই ভিডিঅ'টোত গতিকে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই যাব বুলি আশা ৰাখিছোঁ মই ওলাই মেলি ৰেডি হৈ গ'লো আৰু মোৰ লগৰকেইজনো ওলাই ৰেডি কিন্তু কথাটো হ'ল আমাৰ লগৰ এজনীয়ে বাৰ্থডে আছে গতিকে অকণমান আমি কেক এটা যোগাৰ কৰিছোঁ কাটি মেলি আমি যাত্ৰা কৰিম নাগালেণ্ডলৈ গতিকে ভিডিঅ'টো শেষলৈকে আপোনালোকে চাই যাওক তো আমি ৰেডি হৈ গলো তো এতিয়া আমাৰ লগত গৈ থাকক জাৰ্নি কি হল আৰম্ভ আমি ইতিমধ্যে হোষ্টেলৰ পৰা ওলাই আহি পাই গলোহি চাৰিগাঁৱৰ তেল ডিপুত আৰু ইয়াতে আমি তেলটো ধুনীয়াকৈ ভৰাই লৈ যাওঁ যিহেতু আমি ৰাস্তাত আকৌ তেল নভৰাওঁ গতিকে বহুত দূৰ যাবগৈ লাগিব সময়ো হ'ল গতিকে ইয়াতে তেলটো ভৰাই আমি যাত্ৰা আৰম্ভ কৰোঁ আমাৰ ইতিমধ্যে তেল ভৰোৱা হৈ গ'ল আৰু আমি যাত্ৰা আৰম্ভ কৰিলোঁ পোনপ্ৰথমে আমি শিৱসাগৰলৈ যাম শিৱসাগৰৰ জাজিৰ পৰা আমি আমগুৰিলৈ যাম আৰু আমগুৰিৰ পৰা আগুৱাই গৈ যিটো নাগালেণ্ড বৰ্ডাৰ আছে সেইফালেদি আমি আজি পাৰ হ'ম নাগালেণ্ডলৈ 30 কিলোমিটাৰ অতিক্ৰম কৰি আমি পাই গ'লোহি ক'ত পালোহি এতিয়া জাজিত আৰু অলপ যিহেতু খোৱা নাই ৰাতিপুৱা গতিকে খাই ল'বলৈ বহিছোঁ এয়া আমাৰ প্ৰাণ স্বাস্থ্য বেয়া আছিলে মইতো আহিব নোৱাৰিব বুলিয়ে ভাবিছিলোঁ হাঁহিছা তাৰ দাৰুলীয়া আমাৰ এয়া লক্ষ্য আৰু পেলু ভাই ক'ত গৈ আছো পেলু নাগালেণ্ড আচ্ছা যিহেতু জাজিত আহি ৰখিছিলোঁ আৰু এই বাইদেউ তাতে আমি ধুনীয়াকৈ ভাত খাই ল'লোঁ বাইদেউ মোৰ এটা সৰুকৈ ইউটিউব চেনেল আছে আৰু আমি অকণমান আজি ওলাই আহিছোঁ ৰাইডত ৰাইড মানে কি হয় যাত্ৰা এটা কৰিবলৈ আহিছোঁ আমি যাম নাগালেণ্ডলৈ তো আপোনালোকে ইমান ধুনীয়াকৈ খোৱালে আৰু মোৰ ফালৰ পৰা আপোনালোকৰ কাৰণে মোৰ চেনেলটোৰ এটা ষ্টিকাৰ যিহেতু নতুনকৈ বনাইছিলোঁ গতিকে বাইদেউক এটা দি দিছোঁ বাইদেউ বেগত আঠা আছে আপোনালোকে লগাই থ'ব পাৰিব আমি যোৰহাটৰ পৰা নাগালেণ্ড অভিমুখে যাত্ৰা আৰম্ভ কৰিছিলোঁ প্ৰায় 11:50 আৰু তাৰ পাছত আমি উপস্থিত হৈছিলোঁগৈ জাজিত আৰু জাজিত আমি যিহেতু একো খাই যোৱা নাছিলোঁ গতিকে জাজিত সেই ধাবাখনতে ৰখি আমি চাৰিজনে ভাত পানী খাই ল'লোঁ তাৰপাছত আমি যাত্ৰা আৰম্ভ কৰি দিলোঁ এয়া আমি যিটো ৰাস্তাত গৈ আছোঁ সেই ৰাস্তাটোৱে আমি গৈ থাকিলে প্ৰথমে পামগৈ আমগুৰি আৰু তাৰ পৰা যাত্ৰা আৰম্ভ কৰিলে আমি পাই যামগৈ নাগালেণ্ড বৰ্ডাৰ আমাৰ চকুত এতিয়া পৰিলে আপোনাৰ এই চাইনবোৰ্ডখন আৰু ইয়াত লিখা আছে যে 97 কিলোমিটাৰ আমি অতিক্ৰম কৰিলে আমাৰ গন্তব্যস্থান যি মকক্সাং আছিলে আমি তাত গৈ উপস্থিত হ'মগৈ যিহেতু মোৰ যিটো ষ্টিকাৰ আছিলে ষ্টিকাৰটোত মোৰ নিজৰ চেনেলটোৰ নামটো আছেই লগতে গড়টো আছে মই আপোনালোকক কৈছিলোঁ জাপিটো আছে আৰু লগতে চাহপাত আছে গতিকে চাহপাতৰ পৰিৱেশৰ মাজত চাহপাতৰ গোন্ধ লৈ লৈ মই তাৰ বাইকত ষ্টিকাৰটো লগাই দিছোঁ
আমি আহি ফাইনালি পাই গলোহি। এয়া হৈছে আপোনাৰ চেকিং আউটপোষ্ট নাগালেণ্ডৰ। কিন্তু দুখৰ বিষয় যে আমি এতিয়া যাব নোৱাৰো, পাৰ্মিশ্যন লাগিব। আমি ভাবিছিলো কি আগতে ইয়াত অহা যোৱা কৰে আমাৰ যিটো লক্ষ্য আহিছিলে সি আগতে গৈছে, কিন্তু তেনেকুৱা ধৰণৰ কোনো পাৰ্মিশ্যন দৰকাৰ হোৱা নাছিলে। কিন্তু এতিয়া আমাৰ ইয়াত ক'লে এয়া নাগালেণ্ড আৰক্ষীসকল আছে ইয়াতে ৰখি, তেওঁলোকে কৈছে যে এতিয়া আজি কি তাৰিখৰ পৰা কিছ তাৰিখে ইয়ে চল ৰহা হে ঊনৈশ তাৰিখৰ পৰা আপোনাৰ একত্ৰিশ তাৰিখলৈকে বিনা পাৰ্মিশ্যনত নাগালেণ্ডত সোমাবলৈ দিয়া হোৱা নাই। গতিকে এতিয়া উপায় নাই, আমি ঘূৰি যাবগে লাগিব। আমি আহিছিলো যাম বুলি, ফুৰিম বুলি, আপোনালোককো দেখুৱাম বুলি আহিছিলো, কিন্তু কথাটো হৈ গ'ল যে প্লেনিং কেনচেল। গতিকে পৰৱৰ্তী সময়ত আকৌ আহিম, পাৰ্মিশ্যন চাৰ্মিশ্যনবোৰ উলিয়াই লওঁ, চাওঁচোন কি হয় কি কথা। ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। মন চন বেয়া, এফালে চব মোৰ লটকি লটকি গৈছে চবৰে, তো মনটো সঁচাকৈ বেয়া লাগিছে। কি কৰিব বাৰু, উপায় নাই। ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ' চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু চেনেলটোলৈ যিসকল নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। ধন্যবাদ, জয় অসম।